সমগ্ৰ মহানগৰী পানীৰ মাজত গুৱাহাটীত এক অৱৰ্ণনীয় পৰিৱেশ ঘণ্টা ঘণ্টা ধৰি গুৱাহাটীত তীব্ৰ যান জট ৰাজপথত আৱদ্ধ হাজাৰ হাজাৰ যান বাহন ওলাবলৈ কোনোফালে উপায় নাই মহানগৰীৰ বিভিন্ন স্থানত একাঠু এককাল পানী এজাক বৰষুণতে স্তব্ধ হৈ পৰিছে গুৱাহাটী মহানগৰীৰ যাতায়ত ব্যৱস্থা মহানগৰীৰ প্ৰতিটো মূল পথতে এতিয়া তীব্ৰ যান জঁট ঘণ্টা ঘণ্টা ধৰি আৱদ্ধ হৈ পৰিছে হাজাৰ হাজাৰ যান বাহন চাৰি পাঁচ ঘণ্টা ধৰি একে ঠাইতে আৱদ্ধ হৈ থাকিবলগীয়া হৈছে যান বাহনসমূহ যাৰ ফলত জীয়াতো ভুগিবলগীয়া হৈছে মহানগৰীৰ বাসিন্দাসকলে এজাক বৰষুণৰ পিছতে এতিয়া জমৰ যন্ত্ৰণা ভুগিবলগীয়া হৈছে গুৱাহাটীৰ বাসিন্দাসকলে ৰাজপথৰ কাষতে থকা বহু দোকান আৰু হোটেলত সোমাইছে পানী মানুহৰ বাসগৃহতো সোমাইছে পানী মহানগৰীৰ বিভিন্ন স্থানত এতিয়া একাঠু এককাল পানী যাৰ ফলত ৰাজপথতে আৱদ্ধ হৈ থাকিবলগীয়া হৈছে যান বাহনসমূহ যান বাহনসমূহ কোনোফালে লৰচৰ কৰিব নোৱাৰা এক পৰিস্থিতিৰ সৃষ্টি হৈছে বিভিন্ন ঠাইত পানীৰ মাজত বিকল হৈছে বহু দুচকীয়া আৰু চাৰিচকীয়া বাহন জোৰাপাটতো ভয়ানক কৃত্ৰিম বানপানীৰ ফলত আৱদ্ধ হৈ পৰিছে উজনি অসমলৈ যাত্ৰা কৰিবলগীয়া বহু যান বাহন বিভিন্ন কামত বা অফিচ কাছাৰীলৈ ওলাই অহা লোকসকল ৰাজপথতে ৰৈ থাকিবলগীয়া হৈছে ঘণ্টাৰ পিছত ঘণ্টা ধৰি আৱদ্ধ হৈ পৰিছে এম্বুলেন্সো আৱদ্ধ হৈ পৰিছে বহু স্কুল বাছ মুঠৰ ওপৰত এক অৱৰ্ণনীয় পৰিৱেশ স্মাৰ্ট চিটিৰ সপোন দেখা গুৱাহাটী মহানগৰীত News desk report news 13